হেল্ল' মৰমৰ বন্ধুসকল আপোনালোকে কেনেকুৱা আছে আশা কৰিছোঁ আপোনালোকে ভালে আছে ময়ো ভালে আছোঁ মই আজি আৰু এটা ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত আহিছোঁ আপোনালোকক যদি ভাল লাগে কমেণ্ট কৰি কৈ দিব লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব চিন্তাই হ'ল সেই বস্তু মই আজি সেই চিন্তাই যে মানুহক কেনেকৈ জীৱনত আগুৱাই লৈ যায় মই সেই কথা আজি এই ভিডিঅ'ত প্ৰকাশ কৰিম টমাছ আলবা এডিচন এজন প্ৰতিষ্ঠিত বৈজ্ঞানিক আছিল আৰু বাৰ্নেছ এজন অতি সাধাৰণ ব্যক্তি আছিল কিন্তু বাৰ্নেছৰ মনৰ আশা আছিল যে তেওঁ টমাছ আলবা এডিচনৰ ব্যৱসায়ৰ অংশীদাৰ হোৱা এইটো কথা তেওঁ বাৰ্নেছে সদায় মনত ভাবি আছিল যে মই এদিন নহয় এদিন টমাছ আলবা এডিচনৰ ব্যৱসায়ৰ অংশীদাৰ হমেই হ'ম এনে ভাবি থাকোঁতে থাকোঁতে এদিন টমাচাল বা এডিচনৰ গৱেষণা ঘৰত আহি বাৰ্নেছে উপস্থিত হ'ল আৰু বাৰ্নেছজনে ক'লে যে মই আপোনাৰ ব্যৱসায়ৰ অংশীদাৰ হ'ব বিচাৰিছোঁ তেতিয়া টমাচাল বা এডিচনেহে বাৰ্নেছৰ মুখৰ ফালে চাই চাই থাকি দেখিলে যে তাইৰ শৰীৰত মলিৰ মলিন কাপোৰ পিন্ধা কেতিয়াও দাঢ়ি নখুৰোৱা আৰু পকেটত ফুৰা কৰিও নথকা এজন লগ অস্থিৰ যেন এজন ব্যক্তি আৰু কিছু সময় ভাবি এইটোও চাইছিল যে গোটেই জীৱনৰ ভৱিষ্যতক এবাৰ মাত্ৰ চকু ঘূৰাই তেওঁৰ ইচ্ছাক ৰূপ দিয়াৰ বাবে যি মানুহ বদ্ধপৰিকৰ সেও সেই মানুহজন লাইফত জয়ী হ'বই এইটো নিশ্চিত কথা এই কথাটো ভাবি টমাছ আলভাৰ এডিচনে তেওঁৰ গৱেষণা ঘৰত তেওঁক কামৰ বাবে ৰাখি দিছিল তেতিয়া টমাছ আলভাৰ এডিচনে আৰু ভাবিছিল যে কোনোবাই যদি কিবা এটা ধীৰ ভাৱে পোৱাৰ আশংকা কৰে তেনেহ'লে তাৰ জীৱনত সেইটোৰ আবিৰ্ভাৱ নঘটি নোৱাৰে এনেতে বাৰ্নেছে কাম কৰি আছিল তেওঁৰ ইচ্ছাটো আছিল প্ৰবল শক্তিশালী তেওঁ কাম কৰি থাকোঁতে থাকোঁতে এমাহ দুমাহ ছমাহ বছৰ পাৰ হৈ যোৱাৰ পিছত লাহে লাহে তেওঁ তেওঁৰ কামত আগবাঢ়ি গৈ আছিল আৰু তেওঁৰ মনৰ পৰা কেতিয়াও এই কথাটো পাহৰা নাছিল যে তেওঁ টমাচালভাৰ এডিচনৰ ব্যৱসায়ৰ অংশীদাৰ হ'ব এইটো সত্য কথা যে আশাবাদী চেষ্টাৰে মানুহক কৰিব নোৱাৰে কি কিনো কৰিব নোৱাৰে শেষত গৈ বাৰ্ণেছে ইমান কষ্টৰ মাজেৰে সততাৰে কাম কৰি থাকোঁতে এদিন তেওঁ তেওঁৰ জীৱনৰ গোটেইখিনি বাধা গোটেইখিনি প্ৰব্লেম গুণ্ড চূৰ্ণ কৰি শেষত গৈ তেওঁ সফল হৈছিল আৰু টমাচ আল বা এডিচনৰ ব্যৱসায়ৰ পাৰ্টনাৰ হৈ উঠিছিল এইটোৱে কথা যে সেই টমাচাল বা এডিচন এজন প্ৰতিষ্ঠিত বৈজ্ঞানিক আৰু ইমান ডাঙৰ সম্পদশালী এজন ব্যক্তিৰ কথা ভাবোঁতেই যেন কেনেকুৱা লাগে তথাপিও এজন অতি দুখীয়া অতি সাধাৰণ ব্যক্তি বাৰ্নেছে তেওঁ চিন্তা কৰিছিল যে মই এদিন নহয় এদিন টমাচাল বা এডিচনৰ ব্যৱসায়িক অংশীদাৰ হ'ম শেষত গৈ তেওঁ সফল হয় আৰু তেওঁৰ শীৰ্ষ স্থানত গৈ তেওঁ উপস্থিত হয় তেওঁ কিন্তু সহজতেই সেই তেওঁৰ জীৱনত সফলতা নাহে তেওঁৰ সফলতা এনেকৈ আহে তেওঁৰ ইচ্ছাটো আছিল এটা অগ্নিশিখাৰ নিচিনা প্ৰবল শক্তিশালী তেওঁৰ মনৰ ইচ্ছা আৰু মনৰ ভাৱনা চিন্তাটোও সঠিক আছিল সেই বাৰ্ণেটজনে বহুত চিন্তা প্ৰায় জীৱনৰ প্রায় জীবনের কৈছিল যে মনের শক্তি আৰু সঠিক চিন্তা যদি আপুনি করে থাকে হলে আপুনি জীবনত সফল হব আৰু বহুতখিনি টাকা পয়সারও মালিক হব ধন্যবাদ